উৎপল বৰা আপোনাক আজি বিয়লি স্বগৃহলৈ অনা হ'ব শ্বহীদ সুমন স্বৰ্গীয়াৰীৰ নশ্বৰতে মণিপুৰৰ চুৰাচান্দপুৰত উগ্ৰপন্থীৰ আক্ৰমণত বীৰ জোৱানগৰাকীৰ মৃত্যুৰ বাতৰি পোৱাৰ পিছতে বৰমাৰ ঠেকেৰা কোচিৰ বাসগৃহত এতিয়া কান্দোনৰ ৰোল শোকত ভাগি পৰিছে পৰিয়ালৰ লগতে আত্মীয় তথা অঞ্চলবাসী শনিবাৰে মণিপুৰৰ ভাৰত ম্যানমাৰৰ সীমান্তৱৰ্তী চুৰাচান্দপুৰত আছাম ৰাইফলছৰ 43 নং বেটেলিয়নৰ বাহনৰ ওপৰত হোৱা আক্ৰমণত বিষয়া জোৱানসহ নিহত হৈছিল 7 জন উগ্ৰপন্থীৰ আক্ৰমণত কমাণ্ডিং অফিচাৰৰ লগতে নিহত হৈছে পত্নী পুত্ৰ শ্বহীদ কমাণ্ডিং অফিচাৰজন ছত্তীশগড়ৰ ৰায়গড়ৰ কৰ্ণেল বিপ্লৱ ত্ৰিপাঠীৰ উগ্ৰপন্থীৰ আক্ৰমণত নিহত হৈছে বিষয়াগৰাকীৰ 8 বছৰীয়া পুত্ৰ ইপিনে শ্বহীদ হোৱা আন 4গৰাকী জোৱান হৈছে সুমন স্বৰ্গীয়াৰী শ্যামল দাস আৰ পি মীনা আৰু খতনেই কন্যাক ইয়াৰে অসমৰ শ্বহীদ সুমন স্বৰ্গীয়াৰীৰ 10 বছৰ পূৰ্বে যোগদান কৰিছিল আছাম ৰাইফলছত এটি 3 বছৰীয়া সন্তানৰ পিতৃ আছিল সুমন স্বৰ্গীয়াৰী ডিচেম্বৰত ঘৰলৈ অহাৰ কথা আছিল সুমনৰ উল্লেখযোগ্য যে কিছু বছৰ পূৰ্বে উগ্ৰপন্থীৰ আক্ৰমণতে প্ৰাণ হেৰুৱাইছিল সুমন স্বৰ্গীয়াৰীৰ পিতৃয়ে আমি একাধিক্ৰমে পৰিয়ালৰ লগতে পত্নীৰ ভাষ্য শুনাবলৈ চেষ্টা কৰিম জুলাই 10 তারিখে আইছিল 19 তারিখে গল এটা ডিসেম্বর আগত আছিল এই লড়ার জন্মদিন 3 বছর হওয়া আছে এই ডিসেম্বর 3 বছর হল জন্মদিন যাম যে এনেকে কইছিল ডিসেম্বর 5 তারিখ মানে আগত আছিল যোৱাকালি ফোন করেছে এইফালে ঘর বনে আছে না ঘর বনে কইছিল ইটা তো আনিব লাগে না বলছে এই নালাগে দে ইতিয়া এখার কথাই আর বলছো হব দে ও বলছো হব দে ইটা মই ডিউটির পর আই আছো মই বেলেগ জায়গাত আইছো বলছো হব দে পিছত কথা পাতিম দে ইটা আর মই ভাবিছি তারপর 5টা মান বাজিল ফোন করো কেউ ফোন করা নাই মোবাইল তুই সুইচ অফ সুইচ অফ সুইচ অফ মই যে এনেকে ভাবা না যায় কোনে ক'ব দিছে মানে অফিচৰ পৰা ফোন আহিছে এনেকে এৰি তই যাওঁ বুলি এইটো উগ্ৰপন্থীৰ ব্যৱস্থাটো এইটো আমাৰ দেশখনক জুৰুলা কৰিছে এইটো ক'ব লাগিব যে উগ্ৰপন্থী যে মানুহক হত্যা কৰি মানুহৰ প্ৰাণ লৈ কি সমস্যা সমাধান কৰিম বুলি ভাবিছে সেইটো ভাবিব নোৱাৰি দেউতাকো মাৰা গ'ল উগ্ৰপন্থীৰ হাতত তেনেকে 10টা পর্যন্ত গুলি মারি খতম করে দিলে দেউতাকে উগ্রবাদী তা আমার সব যেন তেনেকে লড়াটো মরি মই আসলে লোকর ঘর কাম সাম করি হলেও তেনেকে লড়াটো পড়া একো নাই একেবারে একমাত্র লড়া আসলে দুইটা বায়েক আসলে দুইজনী জেলা প্রশাসন আরক্ষী প্রশাসন আমি গোটেইখিনি মিলি যেখিনি যাবতীয় সন্মান দিব লাগে সন্মানখিনি তেওঁ দিম আমি আশা কৰিছোঁ প্ৰায় 3:30 মান বজাত 3:30-4 বজাৰ ভিতৰত 3:30-4 বজাৰ ভিতৰত ইয়াতে হয়তো আহি পাব ইয়াতে পৰিয়ালৰ সন্মুখত বাসগৃহৰ সন্মুখতে অন্ত্যেষ্টিক্ৰিয়া সম্পন্ন কৰা হ'ব সেইটো সময় কৰা হৈছে প্ৰস্তুতি চলি আছে এতিয়া